নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আজি আমি ডিছকাছ কৰিম আসাম হিষ্ট্ৰী কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ওপৰত। আসাম হিষ্ট্ৰী এইটো 6 নম্বৰটো পাৰ্ট, যদি আগৰ পাৰ্টকেইটা চোৱা নাই চাই ল'ব। প্ৰতিটো ভিডিঅ'তে আমি ইম্পৰ্টেণ্ট কেইটামান কুৱেশ্যন আৰু তাৰ ৰিলেটেড কিছুমান টপিক ডিছকাছ কৰি গৈছোঁ। কুৱেশ্যনখিনিৰ লগতে কিন্তু ৰিলেটেড যিবিলাক টপিক আমি ডিছকাছ কৰি গৈছোঁ সেইখিনি খুবেই ইম্পৰ্টেণ্ট হয়, কাৰণ ক্ৰনলজিকেল অৰ্ডাৰত আমি ডিছকাছ কৰি গৈছোঁ। যদি ভিডিঅ'খিনি এফালৰ পৰা চাই তেতিয়া কনচেপ্টখিনি বুজি বুজি গৈ থাকিব। এইখিনিতে আপোনালোকে এটা ইনফৰ্মেশ্যন দি যাওঁ। ৰিচেণ্টলি আমাৰ যিটো এপ আছে আসাম কম্পিটিটিভ এক্সাম, প্লে ষ্টৰত এভেলেবল আছে। সেই এপটোত জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চ বুলি এটা কোৰ্চ লঞ্চ কৰা হৈছে, যিখিনি জেনেৰেল ষ্টাডিজৰ টপিক আছে, যেনেকৈ হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি, তাৰ লগতে আসাম জেনেৰেল নলেজ, এই গোটেই টপিকখিনি কনচেপ্ট ৱাইজ এই কোৰ্চটোত ডিছকাছ কৰা হৈছে। ইয়াতে ভিডিঅ' লেকচাৰ প্ৰভাইড কৰা হয়, মক টেষ্ট দিয়া হয়, আৰু যিবিলাক নোটছ আছে, ক্লাছ নোটছ যিবিলাক আছে, সেই নোটছবিলাক এপটোতে আপোনালোকক দিয়া হৈছে। তাতে আপোনালোকে ডাউনলোড কৰি সেইখিনি পঢ়িব পাৰিব বা নিজে নোটছ এটা বনাই ল'ব পাৰিব শ্বৰ্টকৈ। ঠিক আছে, আমি এতিয়া আসামৰ যিখিনি টপিক আছে হিষ্ট্ৰীৰ পৰা ষ্টাৰ্ট কৰি আছোঁ, হিষ্ট্ৰীখিনি ডিছকাশ্যন কৰি আছোঁ। যদি ল'ব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বা পিন কমেণ্টত লিংক পাই যাব, বা আসাম কম্পিটিটিভ এক্সাম এপটো ডাউনলোড কৰি পেলাই আপোনালোকে ফোন নম্বৰ দি লগ ইন কৰিলেও এইটো দেখিবই জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চ। ডিটেইলছত ডিছকাছ কৰা হৈছে গোটেইখিনি, জি এছৰ যিখিনি টপিক আছে। অকল আসাম পুলিচ বা ADRE বুলি নহয়, যিকোনো এক্সাম যদি দিব বিচাৰিছে এইখিনি একেই থাকে, হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফি এইখিনি একেই থাকে। গতিকে সেইখিনি চবৰ কাৰণে ইম্পৰ্টেণ্ট হয়। আৰু অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে আছে, নোটছখিনিও আসামিজ এণ্ড ইংলিছ চবতে বনোৱা হৈছে, আৰু ডিছকাশ্যনবিলাক মেক্সিমাম অসমীয়া ইউজ কৰা হৈছে। গতিকে অসমীয়াতে একেবাৰে সহজ সৰল ভাষাত টপিকখিনি ডিছকাছ কৰিছোঁ, যদি ল'ব বিচাৰে ল'ব পাৰিব। ঠিক আছে, আজিৰ কুৱেশ্যনখিনি ডিছকাছ কৰাৰ আগতেই আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰাখিছোঁ। এই কুৱেশ্যনটো মই আগৰ পাৰ্টটোত ডিছকাছ কৰিছিলোঁ। কুৱেশ্যনটো হৈছে যে দেশৰ বিপক্ষে যুদ্ধত প্ৰথমবাৰৰ বাবে আহোমসকলে বাৰুদৰ ব্যৱহাৰ কৰিছিলে। আহোমসকলে বাৰুদৰ ব্যৱহাৰ কাৰ পৰা শিকিছিলে বুলি আমি ডিছকাশ্যন কৰি গৈছিলোঁ, চুতীয়াসকলৰ পৰা। ঠিক আছে, আহোমসকলে চুতীয়াসকলৰ পৰা বাৰুদৰ ব্যৱহাৰ শিকিছিলে। আৰু প্ৰথমতে কোনজন আহোম ৰজাই বাৰুদৰ ব্যৱহাৰ কৰিছিলে? চুহুংমুঙে কৰিছিলে। কিন্তু কাৰ বিপক্ষে কৰিছিলে আপোনালোকে তলত কমেণ্ট কৰি জনাব। ঠিক আছে, আজিৰ কুৱেশ্যনখিনি আমি ডিছকাছ কৰা হওক। প্ৰথম কুৱেশ্যনটো চাওঁ। প্ৰথম কোচ ৰজা বিশ্বসিংহৰ পিতৃ হাৰিয়া মণ্ডল গোৱালপাৰা জিলাৰ কোনখন গাঁৱৰ আছিলে? কোচ ৰজা, প্ৰথমগৰাকী কোচ ৰজা কোন আছিলে? বিশ্বসিংহ, যি কোচ বংশৰ প্ৰতিষ্ঠাপক বিশ্বসিংহ, আৰু নৰনাৰায়ণ আৰু চিলাৰায় পিতৃ। তাৰ লগতে গোহাঁই কমল আৰু নৰনাৰায়ণ আৰু চিলাৰায় পিতৃ আছিলে বিশ্বসিংহ। এই বিশ্বসিংহৰ পিতৃ কোন আছিলে? হাৰিয়া মণ্ডল। সেই সময়ত যি সময়ত তেওঁ, অৰ্থাৎ বিশ্বসিংহই যি সময়ত কোচ ৰাজ্য প্ৰতিষ্ঠা কৰিলে, সেই সময়ত বাৰভূঞাসকল আমাৰ অসমৰ অঞ্চলটোত বাৰভূঞাসকলৰ উত্থান হৈছিলে, আৰু বাৰভূঞাসকলক পৰাস্ত কৰি পেলাই বহু বছৰৰ মূৰত বাৰভূঞাসকলক পৰাস্ত কৰি বিশ্বসিংহই কোচ বংশ প্ৰতিষ্ঠা কৰিছিলে। তেওঁৰ পিতৃ হাৰিয়া মণ্ডল গোৱালপাৰা জিলাৰ কোনখন গাঁৱৰ আছিলে? অপশ্যন যিখিনি আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব, চিকনবাৰী বা চিকন গ্ৰাম বুলিও থাকে অপশ্যনত, মনত ৰাখিব, চিকনগ্ৰাম বা চিকনবাৰী। আৰু এই অঞ্চলটোতেই প্ৰথমতে বিশ্বসিংহই বাৰভূঞাসকলক পৰাজয় কৰি পেলাই তেওঁ এই অঞ্চলটোতেই কোচ বংশৰ প্ৰতিষ্ঠা কৰিছিলে। ঠিক আছে, গতিকে ডি অপশ্যনটো কাৰেক্ট হ'ব। নেক্সট এপিছৰ প্ৰশ্ন চাওঁ। সংস্কৃত শিলালিপিত নৰনাৰায়ণৰ নাম ডেছ বুলি উল্লেখ কৰা হৈছে। এইখিনিতে দুটা প্ৰশ্ন সোমাই আছে। চাওক, নৰনাৰায়ণৰ সময়ত যিবিলাক শিলালিপি বনোৱা হৈছিলে সেই শিলালিপিবিলাকত কোনবিলাক ভাষাৰ ব্যৱহাৰ কৰা হৈছিলে? সংস্কৃত ভাষাৰো ব্যৱহাৰ কৰা হৈছিলে। ঠিক আছে, গতিকে সংস্কৃত শিলালিপিসমূহত নৰনাৰায়ণক কি নামেৰে উল্লেখ কৰা হৈছে? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব, মল্লদেৱ। নৰনাৰায়ণক কি বুলি জনা গৈছিলে? মল্লদেৱ বুলিও জনা যায়। চিলাৰায় আছিলে তেওঁৰ ভাতৃ। ঠিক আছে, কুমাৰ ৰজা কোন আছিলে? ভাস্কৰ বৰ্মন আছিলে, যি বৰ্মন বংশৰ শেষৰগৰাকী ৰজা, তেওঁ কুমাৰ ৰজা বুলি উল্লেখ কৰি গৈছিলে চীনা যিসকল পৰিব্ৰাজক আছে তেওঁলোকে। তাৰ লগতে পিথু, সন্ধ্যাৰ আগত পিথু আছিলে অসমৰ ৰজা বা কামৰূপ অঞ্চলৰ ৰজা আছিলে পিথু। বক্তিয়া খিলজীয়ে আক্ৰমণ কৰাৰ সময়ত পিথু কামৰূপৰ ৰজা আছিলে। ঠিক আছে, গতিকে মল্লদেৱ বুলি কাক জনা যায় প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব, নৰনাৰায়ণক জনা যায়। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। গোহাঁই কমল আলী পথটো কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে? গোহাঁই কমল আলী, এই গোহাঁই কমল যিজন আছে, এই গোহাঁই কমল হৈছে নৰনাৰায়ণৰ ভায়েক। ঠিক আছে, নৰনাৰায়ণৰ দিনতেই এই আলিটো নিৰ্মাণ কৰা হৈছিলে বা এই পথটো নিৰ্মাণ কৰা হৈছিলে। সেই সময়ত কোচ আৰু আহোমসকলৰ মাজত সংঘাত হৈ আছিলে, কিন্তু নৰনাৰায়ণৰ ৰাজত্বৰ সময়ত কোচ আৰু আহোমৰ মাজত সংঘাত হৈ আছিলে, আৰু নৰনাৰায়ণৰ শাসনৰ সময়তে সেই সময়ত গোহাঁই কমলক এটা পথ নিৰ্মাণৰ কাৰণে দায়িত্ব দিছিলে। সেই পথটো আমাৰ লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ পৰা কোচবিহাৰ, এইটো মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে, নাৰায়ণপুৰৰ পৰা কোচবিহাৰ সংযোগী এই যিটো আলি আছে,
এইটো নিৰ্মাণ কৰিবৰ কাৰণে দায়িত্ব কাক দিছিলে? গোহাঁই কমলক দিছিলে। আৰু সেইকাৰণে এই যিটো আলি আছে নাৰায়ণপুৰ অঞ্চলৰ পৰা কোচবিহাৰ অঞ্চল সংযোগী যিটো পথ, সেইটো গোহাঁই কমল আলি বুলি জনা যায়। কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে? নৰনাৰায়ণৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। যেতিয়া শ্ৰীমন্ত শংকৰদেৱে আহোম ৰাজ্যৰ পৰা পলায়ন কৰিছিলে তেতিয়া তেওঁ কোনে আশ্ৰয় দিছিলে? নৰনাৰায়ণ, কলিয়াহোমোৰা, চিলাৰায়, ৰঘু সিংহ, ৰুদ্ৰসিংহ। ইয়াতে চাওক, নৰনাৰায়ণ যদিও ইয়াতে শুদ্ধ হ'ব, তথাপিও কিন্তু প্ৰথম অৱস্থাত শ্ৰীমন্ত শংকৰদেৱ যেতিয়া আহোম ৰাজ্যৰ পৰা পলায়ন কৰি আহিছিলে তেতিয়া চিলাৰায়হে তেওঁক আশ্ৰয় দিছিলে, যদিও ইয়াতে নৰনাৰায়ণ হ'ব, কাৰণ নৰনাৰায়ণ সেই সময়ৰ ৰজা আছিলে। ঠিক আছে, নৰনাৰায়ণৰ ৰাজ্যত আছিলে যিহেতু, সেইকাৰণে নৰনাৰায়ণটো ইয়াত কাৰেক্ট হ'ব। কিন্তু চিলাৰায়ে প্ৰথমতে শংকৰদেৱৰ যিখিনি শিক্ষা আছে তাত আকৃষ্ট হৈ পেলাই চিলাৰায়ে নিজৰ ৰুমতো বন্ধ কৰি ৰখাইছিলে, মানে নিজৰ ৰুমতে ৰাখিছিলে। নৰনাৰায়ণে প্ৰথম অৱস্থাত শংকৰদেৱক ইমান বহুত বেছি ভাল পোৱা নাছিলে, কাৰণ এটা ধৰ্মৰ প্ৰচাৰ কৰিছিলে নতুনকৈ। কোচসকলে কিন্তু প্ৰথম অৱস্থাত যিখিনি শাক্ত ধৰ্ম আছে, মানে বলি বিধান হওক বা অন্যান্য হওক, দুৰ্গা পূজাও তেওঁলোকে পাতিছিলে। গতিকে প্ৰথম অৱস্থাত নৰনাৰায়ণে শংকৰদেৱক বহুত বেছি ভাল পোৱা নাছিলে, আৰু সেই সময়ত চিলাৰায়ে নৰনাৰায়ণক থাকিবলৈ ঠাই দিছিলে, নিজৰ ৰুমতো ৰাখিছিলে বুলি কোনো কোনো ঠাইত উল্লেখ আছে চিলাৰায়ে। কিন্তু সেই সময়ত যিহেতু ৰজা নৰনাৰায়ণ আছিলে, গতিকে ইয়াতে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, নৰনাৰায়ণ। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। দস্যভাৱক কোনে গ্ৰহণ কৰিছিলে? দস্যভাৱ মানে হৈছে ঈশ্বৰক প্ৰভু বুলি গণ্য কৰি প্ৰভুৰ চৰণত নিজকে অৰ্পণ কৰা, মানে দাসভাৱ, প্ৰভুৰ দাস হিচাপে যিটো ভাৱ সেইটো কোনে গ্ৰহণ কৰিছিলে বা এইটো কোনে প্ৰচাৰ কৰিছিলে? দস্যভাৱ এইটো কোনে প্ৰচাৰ কৰিছিলে মনত ৰাখিব, অপশ্যন চিটো কাৰেক্ট হ'ব। শংকৰদেৱ বহুতবাৰ আগতে প্ৰশ্ন সুধিছে এইটো, শংকৰদেৱৰ এই যিটো আছে কনচেপ্ট দস্যভাৱ, মানে দাসত্বৰ ভাৱ, আৰু কাৰ ওচৰত দাস হয়? প্ৰভুৰ ওচৰত, মানে ভগৱানৰ ওচৰত নিজকে অৰ্পণ কৰা। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। কোচবিহাৰত শংকৰদেৱৰ শিষ্য হোৱা মুছলমান ব্যক্তিজনৰ নাম কি আছিলে? যেতিয়া শংকৰদেৱ কোচবিহাৰ অঞ্চলটোত আছিলে সেই সময়ত এগৰাকী মুছলমান ব্যক্তিয়ে শংকৰদেৱৰ শিষ্যত্ব গ্ৰহণ কৰিছিলে, সেইগৰাকীৰ নাম কি হয়? আলিমেছ নেকি? নহয়, আলিমেছ কোন আছিলে? ভক্তি আখিল যে যেতিয়া অসম আক্ৰমণ কৰিছিলে 1206 খ্ৰীষ্টাব্দত, তেতিয়া এগৰাকী মেচ সম্প্ৰদায়ৰ লোকে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিলে, সেইগৰাকী আছিলে আলিমেচ। আৰু শংকৰদেৱৰ শিষ্যত্ব গ্ৰহণ কৰা ব্যক্তিগৰাকীৰ নাম কোন হয়? চানচাই। অপশ্যন চিটো কাৰেক্ট হ'ব, ইয়াৰ পৰা প্ৰশ্ন সোধে মনত ৰাখিব, চি অপশ্যনটো কাৰেক্ট হ'ব। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। চিলাৰায় পত্নী কমলাপিয়াৰ অনুৰোধ অনুসৰণ কৰি জন্ম ৰহস্য পুথিখন কোনে ৰচনা কৰিছিলে? ডাইৰেক্ট ইয়াত সুধিব পাৰে জন্ম ৰহস্য পুথিখন কোনে ৰচনা কৰিছিলে বুলি প্ৰশ্নত, কিন্তু কোনে এই অনুৰোধ জনাইছিলে, এই পুথিখন ৰচনা কৰিছিলে মাধৱদেৱে, জন্ম ৰহস্যখন কোনে ৰচনা কৰা? মাধৱদেৱে, মনত ৰাখিব। শংকৰদেৱ আৰু মাধৱদেৱ দুয়োগৰাকী কোচ ৰজা নৰনাৰায়ণৰ পৃষ্ঠপোষকতাত বহুতো তেওঁলোকে ৰচনা কৰিছিলে, কাব্য বা অন্যান্য যিবিলাক আছে তেওঁলোকৰ ৰচনাৱলী ৰচনা কৰিছিলে। আৰু এই মাধৱদেৱে জন্ম ৰহস্য যিখন আছে পুথি, এইখন চিলাৰায় পত্নী কমলাপিয়াৰ অনুৰোধ মৰ্মে লিখিছিলে। ঠিক আছে, অপশ্যন বিটো কাৰেক্ট হ'ব, মাধৱদেৱ প্ৰশ্ন সোধে এইখিনি। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। মায়ামৰা সত্ৰৰ প্ৰতিষ্ঠাপক কোন? মায়ামৰা সত্ৰ শংকৰদেৱ নহয়, মাধৱদেৱ নহয়, দামোদৰদেৱ নহয়, অনিৰুদ্ধদেৱ। প্ৰশ্ন সোধে বহুতবাৰ যে মায়ামৰা সত্ৰ, যি মতকসকল আছে, মতকসকলে মায়ামৰা সত্ৰৰ ওচৰত শৰণ লৈছিলে বা মায়ামৰা সত্ৰৰ শিষ্যত্ব গ্ৰহণ কৰিছিলে মতকসকলে, গতিকে সেই মায়ামৰা সত্ৰখনৰ প্ৰতিষ্ঠাপক কোন হয়? অনিৰুদ্ধদেৱ। অপশ্যন ডিটো কাৰেক্ট হ'ব। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। মাজুলী চুক্তি, মাজুলীৰ চুক্তি যিখন 1563 হৈছিলে, ডাইৰেক্ট প্ৰশ্ন সুধিব যে মাজুলী চুক্তি কিমান চনত সংঘটিত হৈছিলে? 1563 হৈছিলে মাজুলী চুক্তি। কাৰ কাৰ মাজত হৈছিলে? কেতিয়াবা ইয়াতে নাম দিয়া হৈছে, নামখিনি নিদি পেলাই কেতিয়াবা এনেকৈ দিব পাৰে যে কোচ আৰু আহোম বা কোচ আৰু মোগল। তেতিয়া এটা কথা মনত ৰাখিব, মাজুলী চুক্তি কিন্তু আমাৰ অসমৰে দুখন ৰাজ্য কোচ আৰু আহোমৰ মাজত হৈছিলে। কোচ ৰজা আছিলে সেই সময়ত নৰনাৰায়ণ, আৰু আহোমৰ স্বৰ্গদেউ আছিলে চুখাম্ফা। ঠিক আছে, চুখাম্ফা আৰু নৰনাৰায়ণৰ মাজত এই চুক্তিখন সংঘটিত হৈছিলে, মাজুলী চুক্তি। ইম্পৰ্টেণ্ট হয়, 1563 কাৰ কাৰ মাজত? কোচ ৰজা নৰনাৰায়ণ আৰু স্বৰ্গদেউ, আহোমৰ স্বৰ্গদেউ আছিলে চুখাম্ফাৰ মাজত হৈছিলে। ঠিক আছে, অসমত আৱিষ্কৃত আটাইতকৈ পুৰণি বৰটোপৰ শিলালিপিটো কোন ৰাজবংশৰ আছিলে? বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন আহিয়ে থাকে এইটো, যে বৰ্তমানলৈকে যিবিলাক বৰটোপৰ শিলালিপি আৱিষ্কাৰ হৈছে
সেইসমূহৰ ভিতৰত আটাইতকৈ পুৰণি বৰটোপৰ শিলালিপিটো কোনটো বংশৰ হয়? বৰ্মন বংশ, কমতা ৰাজবংশ, কোচ ৰাজবংশ নে পাল ৰাজবংশ? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, কোচ ৰাজবংশ। গতিকে বৰ্তমানলৈকে আৱিষ্কাৰ হোৱা যিটো বৰটোপৰ শিলালিপি আছে সেই বৰটোপৰ শিলালিপিটো আটাইতকৈ পুৰণিটো কাৰ হয়? কোচ ৰাজবংশ, অপশ্যন চিটো কাৰেক্ট হ'ব। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। 16 শতিকাৰ আৰম্ভণিতে মুছলমানসকলে যেতিয়া আমাৰ অসমৰ অঞ্চলটো আক্ৰমণ কৰিছিলে সেই সময়ত তেওঁলোকে আক্ৰমণ কৰি পেলাই কামাখ্যা যিটো মন্দিৰ আছে নীলাচল পাহাৰত সেই কামাখ্যা মন্দিৰটো কিন্তু ধ্বংস কৰি গৈছিলে আৰু সেই মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিলে কোচসকলৰ শ্ৰেষ্ঠ ৰজা নৰনাৰায়ণে। কোচ বংশৰ শ্ৰেষ্ঠ ৰজাগৰাকীৰ নাম কি হয়? নৰনাৰায়ণ। নৰনাৰায়ণে সেই কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিলে। কামাখ্যা মন্দিৰটো নিৰ্মাণ নৰনাৰায়ণে কৰা নহয়, পুনৰ নিৰ্মাণ কৰিছে। আৰু কামাখ্যা দেৱীৰ পূজা নৰনাৰায়ণৰ পিতৃ বিশ্বসিংহ দিনৰ পৰা হৈ আহিছিলে। বিশ্বসিংহ এবাৰ ফুৰিবলৈ যাওঁতে, এই নীলাচল পাহাৰত ফুৰিবলৈ যাওঁতে, এজোপা গছৰ তলত এগৰাকী বুঢ়ী আয়ে সেইখিনিতে পূজা কৰি আছিলে আৰু তেতিয়া বিশ্বসিংহই সুধিলে। তেতিয়া বুঢ়ী আইগৰাকীয়ে কামাখ্যা দেৱীৰ কথা ক'লে আৰু বিশ্বসিংহও সেই সময়ৰ পৰাই কামাখ্যা দেৱীৰ পূজা আৰম্ভ কৰিছিলে। তাৰপিছত তেওঁৰ পুত্ৰ, বিশ্বসিংহৰ পুত্ৰ নৰনাৰায়ণ কোচ ৰাজ্যৰ ৰজা হয় আৰু নৰনাৰায়ণেও কামাখ্যা দেৱীৰ পূজা কৰিছিলে। কিন্তু যেতিয়া কালাপাহাৰে অসম আক্ৰমণ কৰিছিলে, এইটো কালাপাহাৰ মানে এইটো পাহাৰ নহয় আকৌ, এইটো এজন মানুহৰ নাম, ঠিক আছে, মুছলমান এগৰাকী সেনাধ্যক্ষ, তেওঁ যেতিয়া আমাৰ অসমৰ অঞ্চলটো আক্ৰমণ কৰে তেতিয়া তেওঁ এই কামাখ্যা মন্দিৰটো ধ্বংস কৰি গৈছিলে। কামাখ্যা মন্দিৰটো ধ্বংস কৰি তেওঁ গৈছিলে আৰু এইটো পুনৰ নিৰ্মাণ কৰিছিলে নৰনাৰায়ণে কিমান খ্ৰীষ্টাব্দত? বি অপশ্যনটো কাৰেক্ট হ'ব 1565, 1565 খ্ৰীষ্টাব্দত নৰনাৰায়ণে কামাখ্যা মন্দিৰটো পুনৰ নিৰ্মাণ কৰিছিলে, এইটো মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। গণিতৰ ক্ষেত্ৰত কিতাপত মঞ্জুৰী আৰু লীলাৱতী নামৰ দুখন উৎকৃষ্ট গণিত বিষয়ক গ্ৰন্থ কোনে লিখিছিলে? বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, আহিয়ে থাকে। দুখন গণিতৰ বিষয়ৰ কিতাপ, কিতাপত মঞ্জুৰী আৰু লীলাৱতী, এই দুখন গ্ৰন্থ কোনে লিখিছিলে? অপশ্যন চিটো কাৰেক্ট হ'ব, বকুল কায়স্থ। এওঁ এগৰাকী গণিতজ্ঞ আছিলে, কামৰূপৰ এগৰাকী গণিতজ্ঞ, বিখ্যাত গণিতজ্ঞ বকুল কায়স্থ। তেওঁ লিখিছিলে এই দুখন কিতাপ, কিতাপত মঞ্জুৰী আৰু লীলাৱতী, গণিত বিষয়ক কিতাপ আছিলে। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। সংস্কৃত ব্যাকৰণৰ ওপৰত প্ৰয়োগ ৰত্নমালা নামৰ গ্ৰন্থ কোনে লিখিছিলে? ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। শ্ৰীধৰ, ৰাম সৰস্বতী, বকুল কায়স্থ, পুৰুষোত্তম, বিদ্যাবগীষ। ইয়াতে ডি অপশ্যনটো কাৰেক্ট হ'ব, পুৰুষোত্তম বিদ্যাবগীষ, পুৰুষোত্তম বিদ্যাবগীষ, মনত ৰাখিব, প্ৰয়োগ ৰত্নমালা। প্ৰয়োগ প্ৰয়োগ এফালে পি পি লাগি আছে, গতিকে অকণমান মনত ৰাখিবলৈ সহজ হ'ব। বকুল কায়স্থ মেথেমেটিচিয়ান আছিলে, ঠিক আছে, কামৰূপ অঞ্চলৰ এগৰাকী গণিতজ্ঞ আছিলে বকুল কায়স্থ। কিতাপত মঞ্জুৰী আৰু লীলাৱতী এই বকুল কায়স্থ লিখা আৰু প্ৰয়োগ ৰত্নমালা নামৰ যিখন সংস্কৃত ব্যাকৰণ আছে এইখন লিখিছিলে কোনে? পুৰুষোত্তম বিদ্যাবগীষে লিখিছিলে। ইয়াৰ পৰা প্ৰশ্ন এইখিনি সুধি থাকে, কমন কুৱেশ্যন হয়, অপশ্যন ডিটো কাৰেক্ট হ'ব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। বধকাব্যৰ লেখক কোন? বধকাব্য, এইগৰাকীক অসমীয়া ব্যাস বুলিও জনা যায়। বধকাব্য মানে কিছুমান কাব্যৰ এটা তেওঁ শ্ৰেণী ৰচনা কৰিছিলে, আমুক বধ, তামুক বধ, কোনোবা অসুৰ বধ, এনেকৈ কিছুমান কাব্যৰ এটা শ্ৰেণী ৰচনা কৰিছিলে, বধকাব্য বুলি কোৱা হয় এইবিলাকক। গতিকে বধকাব্যৰ লেখক কোন হয়? অপশ্যন যিখিনি দিয়া আছে চি অপশ্যনটো কাৰেক্ট হ'ব, ৰাম সৰস্বতী। এওঁক, ৰাম সৰস্বতীক অসমীয়া ব্যাস বুলিও জনা যায়। ইয়াৰ ওপৰত প্ৰশ্ন সোধে, মনত ৰাখিব, এইটো বধকাব্য লেখক কোন হয়? ৰাম সৰস্বতী, অপশ্যন চিটো কাৰেক্ট হ'ব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। 1585 এজন ইংৰাজ ভ্ৰমণকাৰী কোচ ৰাজ্য ভ্ৰমণ কৰিবলৈ আহিছিলে, সেইগৰাকী কোন হয়? নৰনাৰায়ণে সেই সময়ত কোচ ৰাজ্য শাসন কৰি আছিলে। 1585 যিগৰাকী ইংৰাজ ভ্ৰমণকাৰী কোচ ৰাজ্য ভ্ৰমণ কৰিবলৈ আহিছিলে সেইগৰাকীৰ নাম কি হয়? অপশ্যন বিটো কাৰেক্ট হ'ব, ৰালফ ফিটজ। ঠিক আছে, ৰালফ ফিটজ কোচ ৰাজ্য ভ্ৰমণ কৰিবলৈ আহিছিলে কাৰ সময়ত? নৰনাৰায়ণৰ শাসনৰ সময়ত, মনত ৰাখিব, এইটো সোধে প্ৰশ্ন। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। নৰনাৰায়ণৰ মৃত্যুৰ পিছত কোচ ৰাজ্যক দুটা ভাগত ভাগ কৰা হয়, এটা হৈছে কোচ বিহাৰ, আনটো অংশৰ নাম কি? নাও, নৰনাৰায়ণৰ ভাতৃৰ নাম নিশ্চয় জানে, চিলাৰায়। নৰনাৰায়ণে বিয়া পাতিছিলে যদিও চিলাৰায় এটা ল'ৰা হ'ল, কিন্তু নৰনাৰায়ণৰ ল'ৰা হোৱা নাছিলে, ঠিক আছে। আৰু তেতিয়া নৰনাৰায়ণে এই চিলাৰায়ৰ পুত্ৰ ৰঘুদেৱক, নামটো মনত ৰাখিব কি, ৰঘুদেৱ, ৰঘুদেৱক সিংহাসনত বহাইছিলে বা সিংহাসনত বহোৱাৰ কাৰণে তেওঁ স্বীকৃতি প্ৰদান কৰিছিলে বা নমিনেট কৰিছিলে, ঠিক আছে, ৰঘুদেৱক। কিন্তু যেতিয়া নৰনাৰায়ণৰ নিজৰ ল'ৰা হয়
নৰনাৰায়ণৰ ল'ৰা হোৱাৰ কাৰণে তেওঁ গোটেই অঞ্চলটো ৰঘুদেৱক দি পেলাই এই যিখন কোচ ৰাজ্য আছিলে কোচ ৰাজ্যখন দুভাগত বিভক্ত কৰি দিছিলে। এখনৰ নাম দিছিলে কোচ বিহাৰ, এই অঞ্চলটোত নৰনাৰায়ণৰ বংশধৰসকলে শাসন কৰিছিলে, আৰু আনটো অঞ্চল আছিলে কোচ হাজো, যি অঞ্চলটোত চিলাৰায় পুত্ৰ ৰঘুদেৱক ৰজা হিচাপে বহোৱা হ'ল। আৰু কিছুমান চৰ্তও দিছিলে এই কোচ হাজো অঞ্চলটোত ৰঘুদেৱে শাসন কৰি পেলাই বাৰ্ষিক কিছু মাননি দিব লগা হৈছিলে এই কোচবিহাৰৰ ৰজাসকলক। ঠিক আছে, গতিকে ইয়াতে নৰনাৰায়ণৰ মৃত্যুৰ পিছত কোচ ৰাজ্য দুভাগত বিভক্ত হয়। এভাগৰ নাম আছিলে কি কোচ হাজো আৰু আনভাগৰ নাম আছিলে কোচ বিহাৰ। প্ৰশ্ন সোধে এইখিনি ইম্পৰ্টেণ্ট প্ৰশ্ন, গতিকে অপশ্যন চিটো কাৰেক্ট হ'ব, কোচ হাজো। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হয়গ্ৰীৱ মাধৱ মন্দিৰ যিটো হাজোত আছে, হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰটো কোনে পুনৰ নিৰ্মাণ কৰিছিলে, পুনৰ নিৰ্মাণ কোনে কৰিছিলে সুধিছে। অপশ্যন যিখিনি দিয়া আছে ৰঘুদেৱ, এই ৰঘুদেৱ কোন হয়, কাৰ পুত্ৰ, চিলাৰায় পুত্ৰ। চিলাৰায় মানে চিলাৰায়ক আৰু কি নামেৰে জনা যায়, শুক্লধ্বজ বুলি জনা যায়। শুক্লধ্বজক চিলাৰায় বুলি জনা যায় কিহৰ কাৰণে, কাৰণ চিলাৰ দৰে চু মাৰি পেলাই তেওঁ যুদ্ধ কৰিব জানিছিলে শুক্লধ্বজে, সেইকাৰণে চিলাৰায় বুলি জনা যায় শুক্লধ্বজক। আৰু এই চিলাৰায় পুত্ৰ কোন আছিলে, ৰঘুদেৱ। এই ৰঘুদেৱেই হাজোৰ যিটো হয়গ্ৰীৱ মাধৱ মন্দিৰ আছে সেই মন্দিৰটো পুনৰনিৰ্মাণ কৰিছিলে। কালাপাহাৰে যি সময়ত আক্ৰমণ কৰিছিলে সেই সময়তে হয়গ্ৰীৱ মাধৱ মন্দিৰটো তেওঁ ধ্বংস কৰি গৈছিলে বুলি কোনো কোনো ক্ষেত্ৰত উল্লেখ আছে, কোনো কোনো তথ্যত উল্লেখ আছে। কালাপাহাৰে আক্ৰমণ কৰাৰ সময়ত কামাখ্যা মন্দিৰটো আৰু হয়গ্ৰীৱ মাধৱ মন্দিৰটো ধ্বংস কৰি গৈছিলে। আৰু কামাখ্যা মন্দিৰটো পুনৰনিৰ্মাণ কৰিছিলে কোনে, নৰনাৰায়ণে। আৰু যিটো হয়গ্ৰীৱ মাধৱ মন্দিৰ আছে হয়গ্ৰীৱ মাধৱ মন্দিৰটো পুনৰনিৰ্মাণ কৰিছিলে ৰঘুদেৱে। অপশ্যন এইটো কাৰেক্ট হ'ব। ঠিক আছে, আজিৰ কুৱেশ্যন ইমানখিনিয়ে। কুৱেশ্যনখিনিৰ লগতে যিবিলাক টপিক আমি ডিছকাছ কৰি গৈছোঁ এই ডিছকাশ্যনখিনি খুবেই ইম্পৰ্টেণ্ট হয়, কাৰণ ইয়াৰ পৰা বেলেগ বেলেগ ধৰণে প্ৰশ্ন সোধাৰ সম্ভাৱনা থাকে। ডাইৰেক্ট প্ৰশ্নটো সুধি পেলাই ৰিলেটেড যিবিলাক টপিক আছে সেইবিলাকৰ পৰা প্ৰশ্ন সুধিব পাৰে। গতিকে গোটেইখিনি টপিকেই ইম্পৰ্টেণ্ট হয়। আৰু আপোনালোকে যদি কনচেপ্ট ৱাইজ পঢ়োঁ বুলি ভাবিছে তেতিয়াহ'লে জেনেৰেল ষ্টাডিজ ফাউণ্ডেশ্যন কোৰ্চটো এবাৰ চাব পাৰে। ইয়াতে যিখিনি জি এছৰ ছাবজেক্ট আছে, হিষ্ট্ৰী, পলিটি, জিঅ'গ্ৰাফী বা অন্যান্য যিখিনি জি এছৰ ছাবজেক্ট আছে, কিছুমান ষ্টেটিক জিকেও আছে যিখিনি মই PDF আকাৰে প্ৰভাইড কৰিছোঁ, ক্লাছ দিয়া নাই ষ্টেটিক জিকেখিনি। আৰু বাকী যিখিনি আছে আসামৰ যিখিনি টপিক আছে, হিষ্ট্ৰী বিশেষকৈ, হিষ্ট্ৰীখিনি, পলিটিখিনি, জিঅ'গ্ৰাফীখিনি আৰু যিখিনি হ'ব পাৰে আৰ্ট এণ্ড কালচাৰৰ পৰা ধৰি লৈ অন্যান্য আসামৰ টপিকখিনি বৰ্তমান কৰি থকা হৈছে। আৰু ইণ্ডিয়ান হিষ্ট্ৰী আৰু পলিটিৰ অলৰেডি ক্লাছ প্ৰায় সমাপ্ত হৈছে, আসামৰখিনি কৰিম, তাৰপিছতেই জিঅ'গ্ৰাফী আৰু ইণ্ডিয়ান ইকনমি আমি ক্লাছখিনি দিম। আসামৰ জিকে বুলি কোৱাৰ লগে লগে ইয়াতে হিষ্ট্ৰী পলিটি গোটেইখিনি সোমাই আছে। হিষ্ট্ৰী ক্লাছ চলি আছে, দুটামান ফ্ৰীকে দি আছে, যদি আপোনালোকে চাই ভাল পায় তাৰপিছত ক্লাছটো ল'ব পাৰে। আৰু ইয়াতে ইউটিউবতো মই দুটামান ডেমো ভিডিঅ' দি থৈছোঁ, সেইখিনি চাইও যদি ভাল পায় আপোনালোকে কোর্সটো ল'ব পাৰে। ঠিক আছে, এই ভিডিঅ'টো মানে আমি পুনৰ লগ পাম। ধন্যবাদ।